দুখন ইন’ভাত অসমৰ অপৰাধ সাম্ৰাজ্যৰ অন্তহীন কাহিনী। AS01 FA4501 UP16 CW4583 এখন ইন’ভা আৰক্ষীৰ জিম্মাত। পলাতক ইন’ভাৰ আঁৰত বিয়াগুম নেতা, নেতাৰ পলায়নৰ আঁৰত এটা ট্ৰেভেল এজেঞ্চি। দুখন ইন’ভাই কঢ়িয়াই ফুৰিছে অসমৰ পৰা দেশে বিদেশে অপৰাধৰ জালপতা এটা কুখ্যাত অপৰাধী চক্ৰৰ অন্তহীন কাহিনী। ইয়াৰে এখন ইন’ভা ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে যদিও আন এখন ইন’ভা ৰহস্যজনকভাৱে আৰক্ষীয়ে এতিয়াও জব্দ কৰিব পৰা নাই। এই ইন’ভাখনৰ নম্বৰ AS01 FA4501। এই ইন’ভাখনতে উঠি পলায়ন কৰিছিল আন্তঃৰাষ্ট্ৰীয় চাইবাৰ ক্ৰাইমৰ মূল অভিযুক্ত তছদিকুৰ ৰহমানে। বিগত 14 ছেপ্টেম্বৰত তছদিকুৰৰ সন্ধানত গুৱাহাটীৰ গান্ধীবস্তিত চলিছিল আৰক্ষীৰ অভিযান। কিন্তু আৰক্ষীৰ অভিযানৰ পূৰ্বে এই ইন’ভাত উঠি পলায়ন কৰিছিল প্ৰাক্তন IS বিষয়াৰ পুত্ৰ তছদিকুৰ ৰহমানে। আৰক্ষীয়ে তছদিকুৰৰ পলায়নৰ CCTV ফুটেজো লাভ কৰিছে, কিন্তু বিগত এমাহ ধৰি জব্দ কৰিব পৰা নাই অভিযুক্তৰ পলায়নত ব্যৱহাৰ হোৱা ইন’ভাখন। কাৰণ এই ইন’ভাখনৰ গৰাকী হ'ল BJP-ৰ এগৰাকী প্ৰভাৱশালী যুৱ নেতা। পূৰ্বতেও বহু অপৰাধৰ সৈতে নাম সাঙুৰ খাইছিল এইগৰাকী যুৱ BJP নেতাৰ। বিহাৰৰ এগৰাকী কয়লা ব্যৱসায়ীৰ অপহৰণ কাণ্ডৰ লগত জড়িত হৈ পৰাৰ পাছতো দিছপুৰৰ অতি আপোন নেতাগৰাকীক ৰক্ষণাবেক্ষণ দিছিল মহানগৰ আৰক্ষীয়ে। এইবাৰ একেগৰাকী নেতাৰ বিৰুদ্ধে উত্থাপন হৈছে চাইবাৰ অপৰাধৰ মূল অভিযুক্ত তছদিকুৰ ৰহমানক পলুৱাই পঠিওৱাৰ অভিযোগ। কিন্তু তছদিকুৰৰ পলায়নৰ পাছতেই নিখোজ হৈ আছে যুৱ BJP নেতাগৰাকীৰ লগতে তেওঁৰ ইন’ভাখনো। বিগত এমাহে এইখন AS01 FA4501 নম্বৰৰ ইন’ভাখনৰ সন্ধান উলিয়াব পৰা নাই মহানগৰ আৰক্ষীয়ে, যাৰ বাবে প্ৰশ্ন উঠিছে BJP নেতা হোৱাৰ বাবেই এইবাৰো বাছি যাব নেকি চাইবাৰ অপৰাধৰ অভিযুক্ত। জানিব পৰা মতে এইগৰাকী যুৱ নেতা আৰু তছদিকুৰ ৰহমান বাৰ্মিজ চুপাৰীৰ ব্যৱসায়ৰ লগতো জড়িত। সেই সূত্ৰেই তেওঁলোকৰ ঘনিষ্ঠতা আছিল পূৰ্বে গুৱাহাটীত আৰু বৰ্তমান বৰাকত কৰ্মৰত এগৰাকী শীৰ্ষ আৰক্ষী বিষয়াৰ সৈতে। তেওঁলোকে আৰক্ষী বিষয়াগৰাকীক উপহাৰ দিছিল এখন ইন’ভা গাড়ী। ইন’ভাৰ নম্বৰ UP16 CW4583। এই ইন’ভাখন পঞ্জীয়ন হৈ আছে A-Train কনষ্ট্ৰাকশ্যন কোম্পানী নামৰ এটা প্ৰতিষ্ঠানৰ নামত। এই প্ৰতিষ্ঠানটোৰ গৰাকী হ'ল আন এজন বিতৰ্কিত ব্যৱসায়ী চৰ্দাৰ সুখবিন্দৰ সিং গান্ধী ওৰফে মগন, যাৰ আছে মৰিগাঁও শিলৰ বিশাল ব্যৱসায়। অসম চৰকাৰৰ এগৰাকী মন্ত্ৰীৰ সহযোগতেই গান্ধী পৰিয়ালে শিলৰ বিশাল সাম্ৰাজ্য গঢ়ি তুলিছে। এতিয়া ধলাই থানাত জব্দ হোৱা গাড়ীৰ কাহিনীৰ পৰা ওলাই পৰিছে যে BJP-ৰ যুৱ নেতা তছদিকুৰ ৰহমান আৰু চৰ্দাৰ সুখবিন্দৰ সিং গান্ধী ওৰফে মগন এটা গেঙৰে সদস্য, যিয়ে অপৰাধ আৰু অপৰাধীক ৰক্ষণাবেক্ষণ দিবলৈ আৰক্ষী বিষয়াক দিছিল দামী উপহাৰ। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল এই তিনিওগৰাকী ব্যক্তিয়েই এতিয়া পলাতক। অসম আৰক্ষীয়ে তেওঁলোকৰ এজনকো কৰায়ত্ব কৰিব পৰা নাই, কাৰণ চুপাৰী ব্যৱসায়ী তছদিকুৰ, শিল ব্যৱসায়ী সুখবিন্দৰ গান্ধী আৰু BJP নেতাজনক কৰায়ত্ব কৰিলেই অসমৰ অপৰাধ সাম্ৰাজ্য তছনছ হৈ পৰিব, যিটো বিচৰণাই এটা বিশেষ প্ৰভাৱশালী মহলে। জানিব পৰা মতে এই তিনিওজনকে পলুৱাই পঠিওৱাৰ আঁৰত আছে গুৱাহাটীৰ এটা ট্ৰেভেল এজেঞ্চি। এই ট্ৰেভেল এজেঞ্চিৰ একাউণ্টৰ জৰিয়তেও BJP নেতা আৰু চিণ্ডিকেট বাহিনীৰ বহু লেনদেন হয় বুলি জানিব পৰা গৈছে। আৰক্ষীয়ে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত থকা ট্ৰেভেল এজেঞ্চিটোক তদন্তৰ আওতালৈ আনিলেই পলাতক অভিযুক্ত কেইজনৰ ঠিকনাও নিশ্চয় লাভ কৰিব। কিন্তু BJP নেতা আৰু বহু প্ৰভাৱশালী নেতাৰ নাম সাঙুৰ খাই পৰাৰ পাছতেই চাইবাৰ অপৰাধৰ তদন্ত কিমান দূৰ আগবাঢ়ে সেয়া হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।